মই গুৱাহাটী গুৱাহাটী ইউনিভাৰ্চিটি প্ৰজাল বংশী ষ্টুডেণ্টছ এছ'চিয়েশ্যনক অন্তৰৰ পৰা শুভেচ্ছা জনাইছোঁ, ধন্যবাদ জ্ঞাপন কৰিছোঁ। যিটো কাৰ্য আজিৰ পৰা 10 বছৰ আগতে আমি কল্পনাও কৰিব নোৱাৰিছিলোঁ যে গুৱাহাটী ইউনিভাৰ্চিটিত কোচ ৰাজবংশীৰ নামত কোনোবাই সংগঠন এটা খুলিব, লাজ নকৰিব, লগৰ ল'ৰাজনে বেয়াকৈ ক'ব তই কোচ নেকি, তই অমুক নেকি, সেইবোৰৰ মাজত যে আজি 2019 ইয়াত থিয় হৈ আৰু বিক্ৰমী কোৱাৰ দৰে মাননীয় ফণীধৰ দত্ত ডাঙৰীয়াৰ স্মাৰক যিটো হল প্ৰেক্ষাগৃহ তাত কথা ক'বলৈ হোৱাটো এটা মই ঐতিহাসিক মুহূৰ্ত বুলি ভাবোঁ। যোৱা 2-3 নৱেম্বৰ প্ৰায় মই 40,000 মানুহৰ আগত কথা কৈছোঁ, কিন্তু আজি মই ভাবিছোঁ এই যিখিনি 50 জন বা 60 জন মানুহ আছে এইখিনি বেছি এখন স্মৰণীয় মুহূৰ্ত হ'ব, এটা খুব দৰকাৰী মিটিং বুলি মই এখন ভাবোঁ। বিক্ৰম ৰাজকে কিছুমান কথা কোৱা নাই, মই কৈ থওঁ এইকাৰণে যে ফণীধৰ দত্তৰ পুত্ৰ প্ৰয়াত দিলীপ দত্ত যে অলপতে ঢুকাইছে, তেখেতৰ বিশিষ্ট লেখক আছিল আৰু ভূপেন হাজৰিকাৰ জীৱন হাজৰিকাৰ গীত আৰু জীৱনৰ ৰথৰ ওপৰত এটা, গতিকে আনকি আমাৰ বিক্ৰমৰ মাক ৰীতা ৰাজখোৱা তেখেতো অৰ্থাৎ ফণীধৰ ছোৱালী কন্যা, তেখেত অসমৰ প্ৰথমগৰাকী মহিলা অভিযন্তা, এইটো কথা বহুতেই নাজানে, অৰ্থাৎ অসমৰ প্ৰথমগৰাকী মহিলা অভিযন্তাও আমাৰ কোচ সম্প্ৰদায়ৰ। গতিকে এই কথাটো মই এইকাৰণেই কৈছোঁ যে জ্ঞানৰ জ্যোতিৰে আমি বহুত আগতে আগুৱাব লাগিছিল, যিটো আজি মই বিক্ৰমৰ বেলেগখিনি পৰিচয় দিয়া নাই। আৰু বিক্ৰমৰ মই এটা আকস্মিকভাৱে অকল জাতিৰ কাৰণেই আমি লগ হোৱা মানুহ, তেওঁ উজনিত গোলাঘাটৰ প্ৰকৃত ঘৰ, মই ঢেকেৰি বৰপেটীয়া মানুহ, আচলতে জন্ম যদি মোৰ গুৱাহাটীত, গতিকে এটা সেই এটা তেনেকৈ আমি চেণ্টাৰ ফৰ কোচ ৰিজন ডেভেলপমেণ্ট আৰম্ভ হৈছে। মই প্ৰায় যোৱা 2004 পৰা জনজাতিটোৰ কোচসকলৰ বা কোচসকলৰ যিটো আত্মনিয়ন্ত্ৰণ অধিকাৰ আন্দোলন কামতাৰবোৰ বুলি কোৱা হয়, হাঁ এইটোতো মই এগৰাকী সামান্য নিৰীক্ষক বুলি ভাবোঁ, মই নিকটৰ পৰা চাইছোঁ, দূৰৰ পৰা চাইছোঁ, কেতিয়াবা সোমাই পৰিছোঁ, তাত উগ্ৰপন্থীৰ পৰা ছাত্ৰ নেতাৰ পৰা সকলো ধৰণৰ মানুহৰ লগত মই আন্দোলনৰ বিষয়ে কথা পাতিছোঁ, আৰু দক্ষিণ এছিয়াৰ পৰা সমগ্ৰ অঞ্চল, নেপাল হওক, উত্তৰবংগ হওক, বাংলাদেশৰ কোচ ৰাজবংশী অঞ্চল মই ভ্ৰমণ কৰিছোঁ, গতিকে স্বাভাৱিকতে অসম কেন্দ্ৰিক চিন্তাধাৰাৰ লগত মোৰ কিছুমান কথাত অমিল হ'ব পাৰে, সেইকাৰণে মাজতে মই 2-3 বছৰ কথা কোৱা নাছিলোঁ, এইটোৱেই কৈছিলোঁ যে সামগ্ৰিকভাৱে দক্ষিণ এছিয়াৰ কোচ ৰাজবংশীৰ লক্ষ্যটো কি হ'ব, অসমৰ কোচ ৰাজবংশীৰ লক্ষ্য বা সমস্যা বা প্ৰত্যাহ্বান কি হ'ব, পশ্চিমবংগৰ যি উত্তৰবংগ বা কোচবিহাৰ অঞ্চলৰ, বৃহত্তৰ কোচবিহাৰ অঞ্চলৰ কোচ ৰাজবংশীসকলৰ সমস্যা বা প্ৰত্যাহ্বান কি হ'ব, আনকি অসমৰ ভিতৰত এটা সুকীয়া যি এটা নতুন প্ৰশাসনিক গোট যি এতিয়াও ৰাজ্যৰ মৰ্যাদা পোৱা নাই, BTAC বা BTAD অঞ্চলৰ কোচ ৰাজবংশীসকলৰ চিন্তাধাৰা, সমস্যা বা প্ৰত্যাহ্বান কি হ'ব, সেয়া ভিন ভিন হ'ব পাৰে, সেইবাবে সামগ্ৰিকভাৱে কথা কৈ দিলে কেতিয়াবা অসমৰ কোচ ৰাজবংশীখিনিয়ে বেয়া পাব পাৰে, কেতিয়াবা উত্তৰবংগৰ কোচ ৰাজবংশীখিনিয়ে বেয়া পাব পাৰে, BTCখিনিতো বেয়া পাবই পাৰে। স্বাভাৱিকতে মই এটা মূলত এটা দুটা দৃষ্টিভংগীৰে কথাখিনি ক'ব বিচাৰিছোঁ, এটা হ'ল বৃহত্তৰ আৰু এটা হ'ল যিটো আমাৰ সাম্প্ৰতিক সময়ৰ অসম কেন্দ্ৰিক কথা। প্ৰতিটো সময়ৰ আহ্বানত কিছুমান কাম আমি কৰিবলগীয়া হয় যিবোৰ পৰৱৰ্তী সময়ত কেতিয়া আমাৰ অপ্ৰাসংগিক হৈ যাব লাগে, অসম আন্দোলনটো আজি গৈ তেনেকুৱা আমাৰ লগা হৈছে, ছাত্ৰ আন্দোলনৰ সেইকাৰণে সীমাবদ্ধতা আছে, ক্ষত্ৰিয় আন্দোলনৰ সীমাবদ্ধতা আছে, হয়তো জনজাতিকৰণৰ আজিৰ যি আন্দোলন তাৰো কিবা এটা সীমাবদ্ধতা থাকিব পাৰে, কিবা আমাক ST লাগে নহয়, আমাক কিয় ST লাগে সেইটো হৈছে মুখ্য প্ৰশ্ন, অৰ্থাৎ আমি যি জাতিটোৰ আমাৰ কিছুমান অধিকাৰ আছিল, ভূমিৰ ওপৰত ৰাজনৈতিক অধিকাৰৰ পৰা আদি কৰি বিভিন্ন অধিকাৰ আছিল, সেইখিনিয়ে অধিকাৰ বৰ্তমানৰ সামাজিক পৰিপ্ৰেক্ষিতত বা যিটো ভাৰতীয় সংবিধানৰ যিটো কাঠামো সেই কাঠামোৰ ভিতৰত জনজাতি নহ'লে নাপায়, কাৰণেহে আমাক জনজাতিকৰণ থাকে, সেই ধৰণৰ কথাবোৰ আমি বুজিব লাগে। যিটো সময়ত জাত পাতত উঠিব লগা হৈছিল, বামুণৰ লগত বহিব নোৱাৰিলে, বামুণে চুই দিয়া কাৰণ এজন ৰাজবংশীয়ে চুই দিয়াৰ কাৰণে পঞ্চানন বাৰ্মাৰ মূৰৰ পাগুৰিটো অন্য এজন বঙালী উচ্চবৰ্ণৰ মানুহে পিন্ধিবলৈ অপৰা গৈছিল, সেই সময়ত পঞ্চানন বাৰ্মাই ভাবিছিল যে ক্ষত্ৰিয় হৈ লগুণ ল'লেহে জাতিটোক মানুহে সন্মান কৰিব, সেইকাৰণে ক্ষত্ৰিয় আন্দোলনক আজি আমি সমালোচনা কৰিলোঁ, সেই সময়ত 1912 চনত তাত অত্যাধিক প্ৰাসংগিকতা আছিল, ভবা হৈছিল যে ক্ষত্ৰিয় বুলি কি চিক কাৰিলে আমি অকণমান মৰম পাওঁ, কিন্তু পৰৱৰ্তী পৰ্যায়ত দেখা গ'ল ক্ষত্ৰিয়সকলে নিজেহে ক্ষত্ৰিয় বুলি ভাবি থাকিলে, উচ্চ বৰ্ণৰ মানুহসকলে আমাক ক্ষত্ৰিয় বুলি নাভাবিলে, যেনেদৰে আজি আমাক অন্য জনজাতিয়ে জনজাতি বুলি নাভাবে। মূল কথা হ'ল ইতিহাস গৌৰৱোজ্জ্বল, আংশিকভাৱে অত্যাধিক ইতিহাসত যদি আমি আপ্লুত হৈ থাকোঁ অথবা অতি বেছি যদি বিলাপ কৰোঁ,
সেইটো আমাৰ দুয়োহ আমাৰ কাৰণে দুৰ্ভগীয়া কথা। ইতিহাসক আমি সমালোচনা দৃষ্টিৰে চাব লাগিব। যি শিলাৰায়ে এক এটা এখন ৰাষ্ট্ৰ নিৰ্মাণ কৰিছিল, সেই শিলাৰায়ৰ পৰৱৰ্তী পৰ্যায়ৰ ইতিহাস আচলতে আমাৰ বাবে অত্যাধিক গুৰুত্বপূৰ্ণ। সেই কথা আমি আলোচনা নকৰোঁ। নিজৰ ৰাজ পৰিয়ালৰ নিজৰ মাজত খোৱা কামোৰা কৰি পেলাই বৃহত্তৰ কোচ ৰাষ্ট্ৰ ধ্বংস কৰাৰ লগতে এই বৃহত্তৰ জাতিটোক সৰু সৰু ভাগত বিভক্ত কৰিছিল, এই কথাখিনি আমি আলোচনা কৰিব লাগিব। প্ৰথম যদি কোচ হাজো আৰু কোচ বিহাৰ হিচাপে ভাগ কৰিছে, আপোনাৰ আচৰিত হ'ব, বিশ্বসিংহৰ প্ৰায় মই যিখন বিশ্বসিংহৰ কিতাপত লিখিছোঁ মোৰ যদি অনুমান ভুল হ'ব পাৰে, বিশ্বসিংহৰ প্ৰায় 500,000 সৈন্য সামন্ত আছে। সেই 500,000 সৈন্য সামন্ত এনেই নহয়, প্ৰতি ঘৰৰ পৰা এজনকৈ দিয়ে পাইক প্ৰথা বা বিভিন্ন পৰ্যায়ৰ পৰা, অৰ্থাৎ জনতা এটা ইনভলভমেণ্ট থাকে সৰ্বসাধাৰণ, যে আমাৰ ৰজা, সেই ৰজাৰ সৈতে আমি ইনভলভ, মোৰ ঘৰৰ পৰা ল'ৰা এটাই ৰাজ্যৰ কাৰণে যুদ্ধ কৰিব। কিন্তু সেই কোচ বিহাৰ আপোনালোকে বিশ্বাস কৰিব, প্ৰতিটো দশকত প্ৰতিজন নতুন ৰজাৰ হাতত সৈন্য সামন্ত কমি আহি যেতিয়া আমি বিখ্যাত ভূটান যুদ্ধ বুলি কওঁ, 1771 চনত যি ভূটান যুদ্ধত কোচ বিহাৰে ব্ৰিটিছৰ এখন কৰদমিত্ৰ ৰাজ্য আছিল, সেই কোচ বিহাৰে ৰজাৰ হাতত সৈন্য আছিল কিমান জানেনে? মাত্ৰ 10,000। অৰ্থাৎ সেই সময়ত নিজৰ ভিতৰত খোৱা কামোৰা কৰি নিজকে কোচ ৰজাৰ বংশধৰ বুলি, ৰাজবংশী বুলি গৌৰৱ কৰা জাতিটোৱে তেতিয়া কিন্তু ৰজাৰ কাৰণে যুদ্ধ কৰিবলৈ যোৱা নাছিল। সেই 10,000 সৈন্য যোৱা মই মইনাগুৰিত 2-3 তাৰিখে যেতিয়া পঠালো, তাত 30,000 মানুহ আছে। অৰ্থাৎ সেই 30,000 মানুহ লগ হ'লেও ভুটীয়াখিনি পিছুৱাই গ'লহেঁতেন। অৰ্থাৎ ৰাজ পৰিয়ালে নিজৰ মাজত, নিজৰ ভাই ককাৰ মাজত খোৱা কামোৰা হত্যা পৰ্যন্ত কৰি ব্ৰাহ্মণ্যবাদক যি বাৰে বাৰে বামুণসকলক আনি মন্ত্ৰী পাতিছে, কিবা পাতিছে, সেইবোৰ কৰোঁতে কৰোঁতে ৰজা আৰু প্ৰজাৰ মাজত যি তৎফাৎ সৃষ্টি হৈ গ'ল, যি ডিষ্টেঞ্চ এটা হৈ গ'ল, সেয়া আৰু তেতিয়া ঠিক কৰিব পৰা নাছিল। সেইকাৰণে বহুতে ক'ব খোজে যে উপনিৱেশিক শাসন আচলতে কোচ বিহাৰত আশীৰ্বাদ স্বৰূপে আহিছিল, নহ'লে সেইখিনি নাথাকিছিল। মজাৰ কথাটো হ'ল, সেইখন দেখাত ভূটান আৰু কোচ বিহাৰৰ যুদ্ধ, যদিও ভূটানৰ ৰজাৰ লগত আছিল ৰায়কট বংশ। ৰায়কটে যেতিয়া, ৰায়কট অৰ্থাৎ নৰনাৰায়ণৰ খুৰাক, অৰ্থাৎ বিশ্বসিংহৰ ভাতৃ, শিষ্যসিংহ বা শিৱসিংহ, যে বৈকুণ্ঠৰ যিটো বৈকুণ্ঠৰ যিটো ৰায়কট বংশ আছিল, সেই ৰায়কটে কিন্তু কোচ বিহাৰ আক্ৰমণ কৰিছিল। অৰ্থাৎ ৰায়কট বংশৰ কিন্তু দায়িত্ব আছিল কোচ বিহাৰৰ ছত্ৰ ধৰা। সেই পৰম্পৰা কিন্তু কোচ বিহাৰৰ ৰজাই ভাঙিছিল, ৰায়কটক গুচাই পেলাই নিজৰে ঘৰৰ মানুহ পিছত ছত্ৰ নাজিল কৰি অন্য এটা ভাৱ সৃষ্টি কৰিছিল। অৰ্থাৎ প্ৰতিটো শতিকাত ভুল সিদ্ধান্ত, স্বাৰ্থপৰতা, এই আমাৰ জাতি এইখিনি কৰি আহিছোঁ। তাৰ বাবে আমি আজি এই এটা সৰু হলত ফণীন্দ্ৰ দত্ত সভ্যকৰ ডাঙৰ হ'ব লাগিছিল, তেওঁ চাইকেল মাৰি মাৰি পইচা কালেক্ট কৰি ইউনিভাৰ্চিটিত তেওঁলোকে যিটো অৰিহণা যোগাইছিল, এই হলটো ডাঙৰ হ'ব লাগিছিল, আমাৰ কোনো মিটিং হ'ব নালাগিছিল। কিন্তু প্ৰতিটো শতিকাত আমি সৰু হৈ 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 আহি আছোঁ। আমাৰ সেইকাৰণে আমি বাৰে বাৰে মাজে মাজে সেইকাৰণে ওপৰলৈ আমি ঠু মাৰি চাব লাগিব, গাত পৰক, অন্য নাই অন্য কৈ অন্য বিলাপ কৰি থাকিলে আমাৰ জাতি কিন্তু আগ নহয়। এবাৰ আমি স্পষ্ট হৈ পৰিছোঁ, সামাজিক পৰিপ্ৰেক্ষিতত যে ৰাজবংশী কোচ কিবা কিবি দ্বন্দ্ব হ'ব পাৰে, সেইটো নিজৰ মাজত। কিন্তু মই মনত এইটো কথা মনত ৰাখিব যে সাংস্কৃতিক যি উন্মেষ হৈছে, আপোনালোকৰ সকলো যি হালধীয়া গামোচা আছে, আপোনালোকে যি পাতানি পিন্ধি আজি গৌৰৱান্বিত অনুভৱ কৰিছে, এয়া কিন্তু এক ৰাজনৈতিক আন্দোলনৰ এক পথ। এয়া আমাৰ সেইকাৰণে পাতানিবোৰ চিকচিকীয়া, গামোচাবোৰ চিকচিকীয়া, কাৰণ দৈনন্দিন জীৱনত আমি পাতানি ব্যৱহাৰ নকৰোঁ। আমি ফাংচনত বা অন্য হেৰিত আমি পাতানি পিন্ধি আহোঁ, সেইকাৰণে আমাৰ এখন মেৰিথৰ পাতানি ঘপককে কাৰো ঘৰত আমি পটকে খুব কম পাওঁ, পাতানিবোৰ চিকচিকীয়া হয়। তাৰ কাৰণটো হৈছে দৈনন্দিন জীৱনত এতিয়া আমি সাংস্কৃতিক আঁকোৱালি লোৱা নাই। সেইকাৰণে কৈছোঁ যে আমি এয়া এটা ৰাজনৈতিক আন্দোলন পৰিপ্ৰেক্ষিতত আহিছে, আৰু সেইবাবে মই বাৰে বাৰে ক'বলৈ বিচাৰোঁ, অনুৰোধ কৰিব বিচাৰোঁ, এই সাংস্কৃতিক উন্মেষৰ যি মূল কাৰণ আছিল ৰাজনৈতিক উন্মেষ, সেই যেতিয়া আত্মনিয়ন্ত্ৰণৰ অধিকাৰৰ কথাটো আমি পাহৰি নাযাওঁ। ঐতিহাসিক ইতিহাস চৰ্চা অত্যন্ত প্ৰয়োজন, কিন্তু ইতিহাসক আমি ক্ৰিটিকেলি চাব লাগিব আৰু বীৰ পূজাৰ পৰা নিজকে মুক্ত কৰিব লাগিব। আজি আমাৰ ছাত্ৰ সংগঠন এটা হ'ল, আমি ছাৰ বুলি নাই, সেই যিটো পৰম্পৰা মনাৰ্কীৰ যিটো ৰাজতন্ত্ৰ যিটো, সেইটো আমি ধৰি ৰাখিবলৈ এতিয়া প্ৰয়াস কৰোঁ, এইবোৰৰ পৰা আমি মুক্ত হ'বলৈ। নতুন প্ৰজন্মত বহুতো এতিয়া দধৰমধুৰ অৱস্থা আৰম্ভণিতে, আজি ভাস্কৰে কৈছে যে যথেষ্ট দধৰমধুৰত আছে শিক্ষিত সমাজ, দধৰমধুৰ আছে। মই দধৰমধুৰ ধৰি কলি পৰিৱেশটো ভাল, কাৰণ তাৰ পিছতে স্পষ্টভাৱে দেখা পাওঁ, কিন্তু তাৰ কাৰণে ধলি কলি পৰিৱেশত ৰৈ গ'লে কিন্তু আপুনি আগুৱাই যাব নোৱাৰে। ধলি কলি পৰিৱেশৰ পৰা প্ৰতিটো ক্ষণত আপুনি এখোজ এখোজ ঘৰলৈ আগুৱাই যাব লাগিব, তেতিয়াহে স্পষ্ট পথটো দেখা পাব। এই ধলিকৰণৰ পৰা প্ৰতিটো সৰু সৰু একো একোটা পদক্ষেপ ল'লে আমি দেখা পাম। কিন্তু আমাৰ সময়ত দণ্ডবোৰ এনেকুৱা, যদি মতটো অমিল হয় ব্যক্তিগত পৰ্যায়লৈ গুচি যায়। মতটো যদি অমিল হয় অৰুণজ্যোতি দাসৰ লগত, যদি মতটো অমিল হৈছে হ'ব অৰুণজ্যোতি দাসে কি জানে গুৱাহাটীয়া বুদ্ধি, কিন্তু সেই ব্যক্তিগত পৰ্যায়ত গুচি যোৱাৰ বাবে আমাৰ যথেষ্ট অন্যায় আছে। আৰু বৌদ্ধিক কোচ ৰাষ্ট্ৰ যেনেদৰে মই ভাবোঁ বিফল হৈ গ'ল, সেই বিফলতা আমাৰ বিফল ৰাষ্ট্ৰ হ'লেও অন্য বহু ৰাষ্ট্ৰতকৈ সফল যেন লাগে, কাৰণ বাকীবোৰ যথেষ্ট সৰু আছিল। নিজা আৰ্থিক ব্যৱস্থা, মুদ্ৰানীতি,
গাইডিং প্ৰিন্সিপল কিছুমান আছিলে যে ৰাষ্ট্ৰৰ ন্যায়পালিকা আছিলে আনকি ব্ৰিটিছে যেতিয়া কোচবিহাৰক নিজৰ পৰমিত্ৰ ৰাষ্ট্ৰ কৰিছিল প্ৰথমতে যদি এখন ডিষ্ট্ৰিক্ট হিচাপে বেংগলত বেংগল প্ৰভিঞ্চ লগাই দিব পাৰিছে তৎসত্ত্বেও কিন্তু কোচবিহাৰৰ ন্যায়পালিকা আৰু মুদ্ৰাৰ যিটো অৰ্থনীতি আছিল অৰ্থাৎ নাৰায়ণী মুদ্ৰা আছিল তাক কিন্তু হাত দিয়া নাছিল সেই কোচবিহাৰ মোটামুটি আপোনাৰ ছভৰেইন বা স্বতন্ত্ৰ হিচাপে এটা এটা তাৰ পৰিচয় আছিল শিক্ষিত সমাজ আজি যি গুৱাহাটী ইউনিভাৰ্চিটি শিক্ষিত সমাজ বা যি নতুন প্ৰজন্ম আগবাঢ়ি আহিছে তেওঁলোকৰ মনত অনেক প্ৰশ্ন সেই প্ৰশ্নবোৰে আমাৰ নিচিনা মানুহ মই নিজকে এতিয়াও নতুন প্ৰজন্ম যেনে অনুভৱ কৰোঁ কাৰণ মই খুব বেছি তেনেকৈ বৰ মানে হেৰি সোমোৱা নাই ফৰ্মেল হেৰিত সোমোৱা নাই এগৰাকী ৰাজহুৱা কৰ্মী এগৰাকী আনকি আন্দোলন কৰ্মী বুলিও মই নিজকে ভাবোঁ গতিকে মই এতিয়া ভাইটি ভণ্টী বুলি ভবা নাই মই তোমালোক নিজৰে কোনোবা বন্ধু বুলিয়েই কথা পাতিছোঁ তোমালোকে কথা পাতিলোঁ গম পালোঁ গতিকে এওঁলোকৰ মনত বিভিন্ন প্ৰশ্ন উত্থাপন হৈছে এই প্ৰশ্নখিনিতো আমি নলেজ বেছড হ'ব লাগিব ইট হেজ টু বি ইনফৰ্মড বাই ৰিচাৰ্চ এণ্ড নলেজ সেইখিনি উত্তৰ দিব লাগে কাৰণ আমাৰ আন্দোলনসমূহ যেতিয়ালৈকে ৰিচাৰ্চ বেছড নহয় অসমত কোনো আন্দোলন একমাত্ৰ কৃষক মুক্তি সংগ্ৰাম সমিতি বা এণ্টি ডেম যিটো মুভমেণ্ট আছিলে বৃহৎ বান্ধৰ বিৰুদ্ধে যিটো আন্দোলন আছিলে সেইটো অন্যতম এটা ৰিচাৰ্চ বেছ আন্দোলন আছিলে তাত তেওঁলোকে লিখা মেলা কৰাৰ পৰা ছেমিনাৰ কৰাৰ পৰা এই বস্তুবোৰ দেখা যথেষ্ট আমি দেখা পাইছিলোঁ গতিকে আমাৰ আন্দোলনবোৰ নলেজ বেছ আৰু ৰিচাৰ্চ বেছ নোহোৱা কাৰণে এটা পৰ্যায়ত গৈ পেলাই ৰখিছে সেইকাৰণে আমি আত্মনিয়ন্ত্ৰণ অধিকাৰটো আমাৰ প্ৰক্ৰিয়াৰ্থত কি আমি কোন পথে যাব লাগিব সেই প্ৰশ্নসমূহ উত্থাপন হ'ব লাগিব আমি আগৰ প্ৰজন্মই বা অন্যান্য যিসকল মানুহ ইয়াত আছোঁ আমি যিবিলাক আমাৰ নিজৰ মত জাপি দিব বিচাৰোঁ আপোনালোকৰ মাজত আমি কিন্তু আপোনালোকক আপোনালোকৰ মুখামুখি বোলে সাহস আমি কৰিব লাগিব মই যিহেতুকে নাজানো শিক্ষা মোৰ ভয়টো হৈছে অকণমান ডাঙৰ হ'ব পাৰে অকণমান নাটক চাটক পৰিচিত কৰোঁতে তেওঁলোকে শুনা পাইছে বুলি মই ধৰি লৈছোঁ মোৰ মাত্ৰ শিক্ষিত সমাজৰ প্ৰতি এনে অনুৰোধ আজি কি আমাৰ অনাগত দিনত আমি কোনটো মডেল লৈ আগবাঢ়িব লাগিব 2020ত 2060ত 2080ত আমাৰ কি দৃষ্টিভংগী হ'ব সেইটো আমি মনত ৰাখি অকণ অকণকৈ আমি আগবাঢ়িব লাগিব মাত্ৰ মোৰ এটাই অনুৰোধ আমি ঘৃণাৰ ৰাজনীতিত ভৰি দিয়াটো উচিত অনুচিত হ'ব বড়োসকলে কিবা কৈছে কিবা কোৱা নাই সেইটো আমাৰ লক্ষ্য নহয় লক্ষ্য নহয় কাৰণ আমি নিজেই এতিয়া হোমৱৰ্ক কৰিবলৈ অনেক বাকী আছে গতিকে ঘৃণাৰ ৰাজনীতিত আমি ভৰি দিবলগীয়া নাই জাতি বিদ্বেষ বৰ্ণবিদ্বেষ এইবোৰৰ পৰা আমি মুক্তি লাভ কৰিব লাগিব কাৰণ এই যথেষ্ট আমাৰ সমাজত আমি দেখা পাইছোঁ যে আমি সকলোৰ পৰা মুক্তি হৈ নতুন যুগত আজি যদি ক্ষত্ৰিয় মুভমেণ্ট অপ্ৰাসংগিক হয়তো পৰৱৰ্তী পৰ্যায়ত জনজাতিকৰণ আন্দোলন অপ্ৰাসংগিক হৈ যাব তাৰ অৰ্থ কি কোচ ৰাজবংশী জাতি নোহোৱা হৈ যাব নিশ্চয় নোহোৱা হৈ নাযায় গতিকে এটা দীৰ্ঘম্যাদী ভাৱত এই যে সৰ্বহাৰা জাতিটো যি সকলো হেৰুৱাইছে কিন্তু ধৰি ৰখাৰ যি প্ৰয়াস যি যি আমাৰ ৰক্তত যি আমাৰ সমগ্ৰ সত্তাত জীয়াত আহি থকা প্ৰতিজন মানুহৰ মাজত বিৰাজমান হৈছে সেই সত্তাটো আমি জীয়াই ৰাখিব লাগিব আৰু সেই টু জুই কৰাক আমি অকণ অকণ টুম দি হ'লেও ৰাখিব লাগিব আৰু যিটো এটা চবতকৈ ডাঙৰ কথাটো হৈছে শক্তি সঞ্চয় বিশ্বসিংহৰ সময়ত যেতিয়া হুছেইন শ্বাহে কামতাবোৰ আক্ৰমণ কৰিছিল বিশ্বসিংহৰ প্ৰায় 14-15 বছৰ বয়সীয়া ল'ৰা কিন্তু তৎসত্ত্বেও হুছেইন শ্বাহৰ লগত কোনেও তেতিয়া মুখামুখি হ'বলৈ যোৱা নাছিল কাৰণ বিশ্বসিংহ এজন চতুৰ ব্যক্তি আছিল তেখেতে শক্তি সঞ্চয়ত গুৰুত্ব দিছিল পৰৱৰ্তী পৰ্যায়তো তেখেতে এই শক্তি সঞ্চয় কৰি কৰি কায়স্থ আৰু ব্ৰাহ্মণ ভূঞাসকলক যেতিয়া তেখেতে যেতিয়া তেওঁলোকক যেতিয়া আক্ৰমণ কৰি বা তেওঁলোক যদি বিধ্বস্ত কৰি পেলাইছিল যিটো ভূঞা ষ্ট্ৰাকচাৰ আছিল অৰ্থাৎ যদি বিশ্বসিংহ সেই সময়ত যদি বিশ্বসিংহ সেই সময়ত যদি আগবাঢ়ি নাহে যদি কামৰূপ অঞ্চল মূলত এতিয়া কাচ হিন্দুসকলৰ অধীনত গুচি গ'লে কিন্তু বিশ্বসিংহ যি নিষ্ঠুৰভাৱে বুলি ক'ব পাৰে যি হিচাপে ভূঞাসকলক দমন কৰিছিল বিশ্বসিংহই কাষ্টৰ খান্দা কাষ্টৰ তৰোৱাল লৈ যুদ্ধ কৰা বুলি কয় তেওঁৰ তৰোৱালবোৰ তেওঁৰ তৰোৱাল নাছিল কাষেৰে বনাইছিল কাষেৰে বেচাই তাই শূন্য সময় চাই ৰাতি আক্ৰমণ কৰে তেওঁ প্ৰৰচনা কৰে ভায়েকৰ ভায়েকৰ মাজত কাজিয়া লগাই চিঠি পেলাই থৈ আহে এই সকলোবোৰ কথা ইতিহাসত লিপিবদ্ধ হৈছে বিশ্বসিংহে তেনেদৰে আনকি নাৰায়ণ ভূঞাক তেওঁ এনেদৰে বিধ্বস্ত কৰি গৈছে যে সেই নাৰায়ণ ভূঞা আপোনাৰ মোটামুটি তেওঁ একমাত্ৰ এটা সন্তান তেওঁ মমায়েকৰ ঘৰত থকা সন্তানে বাচিল বিশ্বসিংহক প্ৰাসিত কৰি পেলাইছিল ভূঞাসকল অথচ সেই ভূঞাসকলকে পৰৱৰ্তী পৰ্যায়ত নৰনাৰায়ণৰ সংঘ আৰু শিলাৰায় দিনত তেওঁলোকক সোমোৱাই লোৱা হৈছিল আনকি শিৰোমণি ভূঞাৰ বংশধৰ যি শংকৰদেৱক অসমত স্থায় দিলে সেই শংকৰদেৱক কিন্তু তেওঁলোকে কোচ ৰাজ্যত আশ্ৰয় দিছিল এই কথা অমলেন্দ্ৰ ভৈৱৰ এটা কৈছিল যে শংকৰদেৱে বিশ্বসিংহই যি বিধ্বস্ত কৰি থৈ গৈছিল তেতিয়া আৰু ভূঞাসকলৰ আধ্যাত্মিক চিন্তা কায়স্থ ভূঞাসকলৰ সকল আৰু তেতিয়া আধ্যাত্মিক চিন্তাৰ বাবে অন্য ৰাস্তা নাছিল আধ্যাত্মিক পথত আনিবলগীয়া হৈছিল গতিকে তেনে এটা ষ্ট্ৰেটেজি থকা জাতি ৰণকৌশল থকা জাতিয়ে আজি আমি সৰু সৰু কথালৈ আবেগী হওঁ আৰু নিজৰ এখন আসন বিচাৰি বা নিজৰ অকণমান কিবা এটা বিচাৰি পেলাই আমি বলীয়া হৈ পৰোঁ সেইকাৰণে মই কৈছোঁ আমাৰ এতিয়া এই আজিৰ যুগত পৰিৱৰ্তিত সমাজ ব্যৱস্থাত পৰিৱৰ্তিত বিশ্ব ব্যৱস্থাত জলবায়ুৰ প্ৰত্যাহ্বান আপোনাৰ
এজনী সৰু ছোৱালীয়ে যে ক্লাইমেট চেঞ্জৰ কথা কৈছে কিবা হৈছে এই সমগ্ৰ পৰিৱেশৰ মাজত আমি কোনখিনি থিয় হৈ আছো সেইটো চাব লাগিব। চাহ অধিকাৰৰ লগে লগে বিশ্বৰ পৰিৱৰ্তিত পৰিৱেশত আমাৰ ভূমিকা কি হ'ব, আমি কেনেদৰে আগুৱাম, কাৰণ দক্ষিণ এছিয়া হিচাপে আমাৰ এটা দৃষ্টিভংগী লাগিব। আজিৰ যি অসম এয়া ৰাজনৈতিক অসম এটা নতুন পৰিচয়, আজিৰ যি বিটিএডি এয়া নতুন পৰিচয়, তাৰ মাজতো আমি যিটো আমি ঠেকেৰী ভাষা কওঁ কেলধেপ কেলধেপকে আমি জীয়াই আছো। গতিকে এই ক্ষেত্ৰত আমি জাতিত প্ৰাণ দিব লাগিব আৰু অনাগত দিনত শিক্ষা দীক্ষা আৰু জ্ঞানৰ জ্যোতিৰে আমাৰ জাতিটোক আমি আগুৱাই নিব লাগিব। আত্মদীপ ভৱ বুলি যিটো বুদ্ধই কৈছে যে নিজেই নিজৰ প্ৰদীপ হোৱা আৰু অন্যক জ্বলোৱা, কাৰণ নিজে যেতিয়া আমি ৰাস্তাটো পাই যাম, নিজেই যেতিয়া আমি উদ্ভাসিত হৈ যাওঁ, দহজনেও আমাৰ সৈতে মুক্তি পাব। আত্মা অমৰশীল বুলি কয় যদিও মই ভাবোঁ জ্ঞান আৰু শিক্ষাহে হ'ব। আমি আত্মাটো দি গ'লোঁ নাই আমি নাজানো, কিন্তু এখন কিতাপ যদি নতুন প্ৰজন্মক দি থৈ যাব পাৰোঁ, দুটা যদি ভাল কথা হাতত তুলি ধৰি দিব পাৰোঁ, তেতিয়াহ'লে সেই জ্ঞানৰ জ্যোতিৰে তেওঁলোকে নিশ্চয় উদ্ভাসিত হ'ব। মই আশা কৰোঁ যিহেতু এটা শৈক্ষিক পৰিৱেশ, ইয়াত বিচ্ছিন্নতাৰ কথা নাহে, এই শৈক্ষিক পৰিৱেশত গুৱাহাটী বিশ্ববিদ্যালয়ৰ পৰা নতুন প্ৰজন্মৰ ল'ৰাখিনি যাতে অকল চাকৰি বাকৰি পোৱাৰ পিছতে যেন জাতিটো পাহৰি নাযায়, তাৰ মাজত সপ্তাহত এঘণ্টা হ'লেও যাতে জাতিটোৰ কাম কৰিব পাৰে। কাৰণ আমাৰ মেক্সিমাম যিখিনি মানুহ ৱেল অফ মানুহ যাৰ বাঁহত গৈ দৰমহাটো জমা হৈছে, তেওঁলোকে জাতি সম্পৰ্কে নিৰাপত্তা ভূমিকা বহন কৰিবলগীয়া হয়। ধনী মানুহখিনি, শিক্ষিত মানুহখিনি এজন ট্ৰাষ্টি বা ন্যায়ৰক্ষীৰ চৰিত্ৰ বহন কৰিব লাগিব। যিকোনো জাতি আজি চৰকাৰী পৃষ্ঠপোষকতা লাগিবই বুলি কোনো কথা নাই। আমাৰ মাজত ইমান ধনী ধ্যানী মানুহ আছে যে 1,000-2,000 টকা দি হ'লে জাতিটো উন্নতি কৰিব পাৰে, কণ্ট্ৰিবিউচন এটা কৰিব পাৰে। অৰ্থাৎ ধনী মানুহখিনি যদি এজন ট্ৰাষ্টিৰ ভূমিকা কৰে আৰু যিখিনি মানুহে কাম কৰি আছে তেওঁলোকক যদি অলপ সহায় সহযোগ কৰিব পাৰে, জাতি নিশ্চয় দপে দপে আগবাঢ়িব। আৰু জাতি আগবাঢ়ি আছে, আমি বহি থাকি মাত্ৰ সেই যে ৰিটায়াৰমেণ্টৰ পিছত নামঘৰত যাম ধুতিখন পিন্ধি, ৰিটায়াৰমেণ্টৰ পিছত জাতিটোৰ কিবা কাম কৰিম, সেই সপোন লৈ জীয়াই নাথাকিব। মহেন্দ্ৰ বৰাই কোৱাৰ দৰে গীতাৰ যে কৈছে, গীতা হ'ল যৌৱনৰ গ্ৰন্থ। যৌৱনত যদি আপুনি গীতা পাঠ নকৰে, বুঢ়া কালত সেই গীতা পাঠ কৰি খালি আপুনি অনুশোচনাহে কৰিব পাৰে। জাতিৰ কাম যদি যৌৱনত আৰু আপোনাৰ যদি মধ্য বয়সত আপুনি নকৰে, মাত্ৰ বৃদ্ধ অৱস্থাত ৰিটায়াৰমেণ্টৰ পাছত ৰিটায়াৰমেণ্টৰ পইচা কেইটা হ'লে খালি আপুনি গামোচা ল'ব অৰ্থাৎ কণ্ট্ৰিবিউচন দিব কিবা কৰিব পাৰিব, কিন্তু আপুনি জাতিৰ কাৰণে একত্ৰিত হৈ যাব নোৱাৰে। কথা ক'লে কৈ থাকিম, সেইকাৰণে ইয়াতে সামৰি মাৰি পেলাই ধন্যবাদ।